ধেমাজি বৰদলনিৰ মিলন ভাইটি অতি কাব্যিক মনৰ কাব্যিক চেতনাৰ তেওঁৰেই মনোৰম অন্তৰে বুকুৱে বিচাৰিলে তেওঁৰ এটি কবিতাক মোৰ কণ্ঠেৰে জীপাল খনাৰ মানুহৰ শ্ৰদ্ধাশীল কাব্যিক চেতনাক সুন্দৰৰ প্ৰয়াসেৰে জগাই তোলাৰ স্নেহৰ এয়া মাথো এক নিৰ্মল কৃত্ৰিম প্ৰচেষ্টাহে আমাৰ মিলন ভাইটিৰ কাব্যিক বৰণত মোৰ এই ছন্দ উল্লাসী শব্দ চেতনাৰ প্ৰাণ ভৰা পুনঃ কাব্য অলংকাৰ সকলো কাব্যপ্ৰেমী শুভাকাংক্ষীৰ মৰম প্ৰেৰণা বিচাৰি পৰিস্থিতিৰ পটভূমিত কবিতাৰ শিৰোনাম মৃত্যুৰ কিৰিলি দেশে দেশে আজি দেশে বিদেশে আজি মানুহৰ হিয়া ভঙা কান্দোনৰ বিষণ্ণ ৰোল তেজৰ উশাহে উশাহে তেজৰ তপত উশাহে উশাহে কি যে মৃত্যুৰ কিৰিলি মোৰ জন্মভূমি আইৰ অসমীৰ বুকুতো সেই কালৰূপী অজাত শত্ৰু মৃত্যু মহামাৰীৰ বিষাক্ত বীজাণু হেৰ কত শতজনৰ প্ৰাণ কাঢ়ি লৈ নমালি বিপৰ্যয় তই মানৱ কুশলত মাতিলি যে কিয়নো বিপদগ্ৰস্ততা মানৱ কুশলত কত শত হাজাৰক কৰি দুৰ্ভগীয়া তই নিমিষতেই কৰিলি কাৰ জীৱন বিনাৰুৰ সঁচাই সন্ত্ৰাসী কৰোণা তই যে বৰ নিষ্ঠুৰ আৰে দেশে দেশে তই ঘূৰি ফুৰি লৈ অসমীৰ বুকুতো খোজ দিলিহি জীৱন মৃত্যুৰ খেলা খেলি খেলি সৰ্বত্ৰে আতংকই গ্ৰাস কৰি কৰি বোলো তই জানো ভাগৰা নাই জীৱন আশাবোৰ কিয়নো কৰিছ চাই তই কপাই তুলিছ আকাশ বতাহ বিধ্বংসী তোৰ ধুমুহাতেই মানৱ জাতিক মানুহক মানুহ কৰি যে তই আজি ৰখা নাই অনিশ্চিত আতংকত ব্যথিত হিয়াবোৰ তই যে গলাইছ পেলাইছ উতলাই আকাশ কিংবা বতাহো আজি বিব্ৰত তোৰ দিগন্ত কপোৱা মৃত্যুৰ কিৰিলিত মানুহৰ সঁচা হৃদয় ক্ষত বিক্ষত ছদ্মবেশী তই অদৃশ্য ঘাতক কাক যে মাৰ কাতক কাক কিহৰ তোলপোতক তাৰ কোনো আদিহ নাই মানৱ কুশল কি তই একো বুজি নাপাও মৃত্যুৰ দূত হৈ মাথো আগুৱাইহে যাও সাগৰ সম বিশাল অদৃশ্য শক্তি তোৰ ভাৱনাই ঢুকি নোপোৱা কেনেকুৱা স্বৰূপ তোৰ বিভৎস বাসনাবোৰ শান্ত কুশল একো বুজি নোপোৱা ভাবি নোচোৱা হেৰ আজিচোন বিশ্বাসৰ দুৱাৰখনো মেলি থব নোৱাৰি অবিশ্বাসী অদৃশ্য যে কোনোবা সোমাই জীৱনত অনিশ্চয় বিশ্বাসত শংকা পদে পদে ঘূৰ্ণিতেই জীৱন আগুৱাই দেশে দেশে সেই ত্ৰাহী মধুসূদন একেই বিভৎসৰ আগ্ৰাসন জীৱন যে শূন্য আজি শ্বাসৰুদ্ধ দুচকুত অবিৰত কত যন্ত্ৰণ ক্ৰন্দন কফিনত মৃতদেহ শ্মশানত জুই কত যে গ'ল অকালতে চিৰনিদ্ৰাত শুই জীৱন মৰণ যেন একে একে হৈ চিতাগ্নিৰ খেলা হ'ল সেই ভৰসাৰ স্পন্দনত মানুহৰ মৰ্মভেদী বেদনা মানুহৰ দুখ আকুলৰ উপমা জীৱন হেৰুৱাৰ শোক আৰু কি এক বিষাক্ত গধুৰ কিমান যে নিষ্ঠুৰ হওক যেন শীঘ্ৰেই কুশলৰ শিৰাই এই কাল অভিশাপৰ অনন্ত ওৰ